পশ্চিম কার্বি আংলঙৰ খেৰনিত সংঘটিত হৈছে হিংসাত্মক ঘটনা আৰু এই ঘটনাৰ পিছতেই চেপা উত্তেজনাই বিৰাজ কৰিছে জিলাখনৰ বিভিন্ন স্থানত অঘোষিতভাৱে বন্ধ ৰখা হৈছে দোকান পোহাৰ চলাচল বন্ধ ৰখা হৈছে যাত্ৰীবাহী বাহনসমূহৰ ফলত স্তব্ধ হৈছে সাধাৰণ জীৱন যাত্ৰা তিনিটা দিনত উকলি যোৱাৰ পিছতো জিলাখনত স্বাভাৱিক হোৱা নাই পৰিস্থিতি আৰু এই মুহূৰ্তত আমি কনক দেউৰী আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ সামগ্ৰিক পৰিৱেশ সন্দৰ্ভত কি তথ্য আছে আপোনাৰ হাতত হয় নিশ্চয়কৈ ক'ব লাগিব পশ্চিম কাৰ্বি আংলঙৰ খেৰনি চাৰিআলিত যি বৃহস্পতিবাৰৰ সন্ধিয়া যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল প্ৰতিবাদকাৰী দলৰ যিসকল সদস্য আছিল সদস্যৰ ওপৰত আচলতে একাংশ হিন্দীভাষী সম্প্ৰদায়ৰ যি দুৰ্বৃত্তই আচলতে আক্ৰমণ কৰি ছজনকৈ যি যুৱক আছিল যুৱকক আহত কৰিছিল আৰু তাৰ পাছতে আচলতে এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছিল পশ্চিম কাৰ্বি আংলঙৰ লগতে সমগ্ৰ কাৰ্বি আংলঙত আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আচলতে ঘটনাৰ পৰিপ্ৰেক্ষিতত আচলতে যি সমগ্ৰ কাৰ্বি আংলং আছে কাৰ্বি আংলঙত দেখিবলৈ পোৱা গৈছে বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মোক সহযোগী ঘটিত হয় দেখুৱাব ইয়াৰ সামগ্ৰিক দৃশ্য আৰু দেখিব দৃশ্য আৰু পৰিৱেশ আপুনি যদি চাই দেখিব এনেদৰে আচলতে যি বৃহত্তৰ খেৰনি অঞ্চল আছে খেৰনি অঞ্চলত আচলতে বৃহস্পতিবাৰৰ সন্ধিয়া যি ঘটনা সংঘটিত হৈছিল তাৰ পাছৰে পৰা আচলতে এক চেপা উত্তেজনা বিৰাজ কৰা পৰিলক্ষিত হৈছে জিলাখনত সমান্তৰালকৈ যদি আপুনি চাই দেখিবলৈ পোৱা গৈছে আচলতে যিসমূহ আচলতে ব্যৱসায় প্ৰতিষ্ঠান আছে সকলো আচলতে বন্ধ হৈ থকা পৰিলক্ষিত হৈছে বিপৰীতে ক'ব লাগিব যি আচলতে যি যাত্ৰীবাহী বাছ আছে বা অন্যান্য বাহন আছে এই বাহনৰ যি চলাচল সেই চলাচল আচলতে ক্ষুণ্ণ হৈ থকা পৰিলক্ষিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত আচলতে যিসকল যাত্ৰী আছে বা লোক আছে তেওঁলোকৰ বিভিন্ন ঠাইত আচলতে অহা যোৱাৰ বাবে এক সমস্যাৰ সন্মুখীন হৈছে সমান্তৰালকৈ ক'ব লাগিব যি ঘটনা সংঘটিত হৈছে যি দুৰ্বৃত্ত আচলতে এই ঘটনা সংঘটিত কৰিছিল তাৰপিছত কিন্তু ক'ব লাগিব ঘটনাক কেন্দ্ৰ কৰি আচলতে যি হিন্দীভাষী সম্প্ৰদায়ৰ লোক আছে তেখেতসকলেও আচলতে এই ঘটনাৰ পিছতে ভীতিগ্ৰস্ত হৈ থকা পৰিলক্ষিত হৈছিল ক'ব লাগিব আচলতে অঘোষিত এক বন্ধৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে জিলাখনত দেখিবলৈ পোৱা গৈছে জিলাখনৰ বিভিন্ন যি অনুষ্ঠান প্ৰতিষ্ঠান আছে সেইসমূহ আচলতে নিয়মীয়াকৈ চলি আছে যদিও যি ব্যৱসায় প্ৰতিষ্ঠান আছে এই পৰ্যন্ত কিন্তু বন্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে দুদিন মুকলি যোৱাৰ পাছতো আচলতে দুদিন ধৰি যি সমগ্ৰ কাৰ্বি আংলঙৰ যি দোকান পোহাৰ আছে অঘোষিতভাৱে স্বতঃস্ফূৰ্তভাৱে আচলতে সকলোৱে বন্ধ কৰি ৰখা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে এগৰাকী ব্যক্তি আছে যিজন সচেতন ব্যক্তি আচলতে যি পশ্চিম কাৰ্বি আংলঙৰ ফেৰাংপীৰ বাসিন্দা মই তেখেতৰ সৈতে আচলতে কিছু কথা পাতিবলৈ যত্ন কৰিম দাদা দেখিছোঁ আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল যি ঘটনাক কেন্দ্ৰ কৰি আচলতে এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছিল তাৰপিছত পৰিৱেশ দেখিবলৈ পোৱা গৈছে চেপা উত্তেজনা তাৰপিছত যি প্ৰতিবাদ সাব্যস্ত কৰিছিল তাৰপিছত কিন্তু পাৰ্শ্বক্ৰিয়া হিচাপে বহু ধৰণৰ ঘটনা বিক্ষিপ্ত ঘটনা হওক বা প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে কি ক'ব আৰু বন্ধৰ সন্দৰ্ভত কি ক'ব আচলতে এই অঘোষিত বন্ধ স্বতঃস্ফূৰ্তভাৱে সকলোৱে আচলতে দোকান পোহাৰ বন্ধ কৰি পেলাইছে কি ক'ব বিচাৰিব নাই বন্ধখিনি আচলতে বন্ধখিনিত যিটো প্ৰতিবাদ আছে প্ৰতিবাদটোৱে চলি থাকিব আৰু সেই প্ৰতিবাদৰ কাৰণে আমি বন্ধ ঘোষণা কৰিছোঁ কিন্তু বন্ধ আমি ঘোষণা কৰিছোঁ মাত্ৰ যিটো পি জি আৰ ভি জি আৰ যিটো এলেকাত বা কপলি সমষ্টিৰ যিটো পি জি আৰ ভি জি আৰ আছে যি ঠাইত ঘটনাখিনি সংঘটিত হৈছে সেই ঠাইখনতহে আমি বন্ধখিনি ঘোষণা কৰিছোঁ কিন্তু এতিয়া আমি দেখা পাইছোঁ গোটেই কাৰ্বি আংলঙটো বন্ধ বৰ্তমান যিটো চিটুৱেশ্যন গোটেই কাৰ্বি আংলঙটো বন্ধ ঘোষণা কৰা হিচাপে আমি দেখা পাইছোঁ কিন্তু আমাৰ ফালৰ পৰা সেইটো কিবা কৰা নাই কিন্তু সেইটো বন্ধ হৈছে কাৰ্বিসকলৰ প্ৰতিজন ব্যক্তিগৰাকীয়ে কাৰ্বিয়ে এতিয়া আমাৰ যিটো দাবীত বা যিটো ঘটনা সংঘটিত হোৱাৰ কাৰণে কাৰ্বি নিজৰ মাটি ভেটি সংৰক্ষণ কৰাৰ প্ৰতি যিটো আমি মাৰ খাইছোঁ বা যিটো ছাত্ৰ সংগঠনে মাৰ খাইছে সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই প্ৰতিজন ব্যক্তি বা একত্ৰিত হৈ পেলাই সেই দাবীটো পূৰণ কৰাকৈ গোটেই কাৰ্বি আংলঙটো নিজাববীয়াকৈ এইটো বন্ধ কৰা হৈছে সেইটো তাৰপিছত সেই বন্ধটো তেনেকুৱাই চলি থাকিব আৰু পি জি আৰ ভি জি আৰ এলেকাত যতখিনি ঘটনাখিনি সংঘটিত হৈছে সেইটোত যেতিয়ালৈকে আমাৰ মানে সমাধানখিনি নহয় বা আমাৰ দাবীখিনি যেতিয়ালৈকে পূৰণ কৰা নহয় তেতিয়ালৈকে ইভিকশ্যন কৰা নহয় তেতিয়ালৈকে বন্ধখিনি পি জি আৰ ভি জি আৰ এলেকাত সেইটো বন্ধ তেনেকুৱাই চলি হৈ থাকিব হয় নিশ্চয়কৈ ক'ব লাগিব আচলতে যি বিক্ষিপ্ত ঘটনা ঘটিছিল তাৰ পৰিপ্ৰেক্ষিততে আচলতে যি পাৰ্শ্বক্ৰিয়া হিচাপে সমগ্ৰ কাৰ্বি আংলঙত আচলতে যি বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে স্বতঃস্ফূৰ্তভাৱে আচলতে তেওঁলোকে যি ব্যৱসায় প্ৰতিষ্ঠানৰ গৰাকী আছে তেওঁলোকে নিজৰ দোকান পোহাৰ আদি বন্ধ কৰি ৰখা পৰিলক্ষিত হৈছে সমান্তৰালকৈ যি আচলতে যাত্ৰীবাহী বাছ হওক অন্যান্য যি বাহন যিসকল যাত্ৰী আচলতে পৰিবহণ কৰে সেই বাহনসমূহ আচলতে বন্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে ক'ব লাগিব তেওঁলোকে আচলতে অঘোষিত আচলতে এক বন্ধ বুলি ক'ব লাগিব তেওঁলোকে উল্লেখ কৰিছে যে আচলতে তেওঁলোকে কোনো বন্ধৰ আহ্বান কৰা নাই কেৱল মাত্ৰ যি ঘটনাৰ অভিকেন্দ্ৰ খেৰনি চাৰিআলি সেই অঞ্চলত বা পি জি আৰ ভি জি আৰ যি অঞ্চলত আচলতে যি ব্যৱসায় প্ৰতিষ্ঠান আছে হয় কনক দেউৰী এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ